হেল্ল' এভৰি ওৱান ৱেলকাম টু মাই চেনেল মই ৰিণী হাজৰিকা আজি প্ৰেজেণ্ট কৰিব ওলাইছোঁ দ্য আছাম ট্ৰিবিউন ইডিটৰিয়েল এনালাইচিছ ফ'ৰ জুন টুৱেণ্টি টুৱেণ্টি ত' আজিৰ যিকেইটা মেইন ফ'কাছ পইণ্টছ হয় ৰিভাইটেলাইজিং আছাম ইকনমি কিলাৰ লেণ্ডশ্লাইডছ হংকং প্ৰটেষ্ট ৰিনিউড ষ্ট্ৰাইফ অ'কে ত' এইকেইটা পইণ্টৰ ওপৰত আজি ইডিটৰিয়েলটো ডিচকাছ কৰিম প্ৰথম যিটো ইডিটৰিয়েল ৰিভাইটেলাইজিং আছাম ইকনমি বাই বিনোদ খাদৰিয়া ইছুটো কি হয় স্পেচিয়েল এডভাইজাৰী কমিটি এটা গঠন কৰা গৈছিলে আণ্ডাৰ দ্য ৰিটায়াৰ্ড আই এছ অফিচাৰ সুভাষ চন্দ্ৰ দাস সেইকাৰণে আমাৰ যাতে অসমৰ ইকনমিটো ৰিভাইটেলাইজ কৰিব পাৰে আকৌ ৰিনিউট কৰিব পাৰে কিয় কাৰণ কভিড নাইণ্টিনৰ যিটো ইম্পেক্ট আমি চছিয়' ইকনমিক ইম্পেক্ট আমি দেখিলোঁ সেইকেইটা কেনেকৈ মেক্ৰ' ইকনমিক লেভেলত আমি এচেছ কৰি পিনে তাৰ স্পেচিফিক টাৰ্গেটে এপ্ৰ'চ কৰি আমি ইকনমিটো ৰিভাইভ কৰিব পাৰোঁ ছাজেচন কিছুমান দিছে ৰাইটাৰে প্ৰথম ছাজেচন ইডুকেশ্যনেল হাব এটাৰ বনোৱাৰ কথা ৰাইটাৰে মেনচন কৰিছে কেনেকৈ আমাৰ যিমানবিলাক য়োথ আজিৰ ডেটত কভিড নাইণ্টিনৰ ফলত অসমলৈ ঘূৰি আহিলে এতিয়া তেওঁলোকৰ কাৰণে ইয়াতে আমি প্ৰডাক্টিভিটিৰ কিছুমান পটেঞ্চিয়েল ইয়াতে জেনেৰেট কৰিব পাৰোঁ কাৰণ আমাৰ য়োথবিলাক বাহিৰৰ ষ্টেটলৈ নাইবা বাহিৰৰ কাণ্ট্ৰিলৈ কিয় যায় প্ৰথমতে কাৰণ তাতে তেওঁলোকে আৰু ব্ৰড বেজ অপৰচুনিটিছ পায় আৰু তেওঁলোকে তাত বিজনেছ এক্সপাণ্ড কৰিবলৈ কিছুমান অপৰচুনিটিজ পায় বহুতবিলাক এনেকুৱা ফেচিলিটিজ আৰু অপৰচুনিটিজ পোৱাৰ বাবে আমাৰ অসমৰ ইউথবিলাক আমি অসমতে ৰিটেইন কৰি থ'ব নোৱাৰোঁ এতিয়া এই ইডুকেশ্যনেল হাবৰ সহায়ত আমাৰ যিটো হিউমেন ৰিচ'ৰ্ছ কেপিটেল আমাৰ ওচৰত আছে সেইটো আমি ৰিটেইন কৰি থ'ব পাৰোঁ প্ৰথম কথা দ্বিতীয়তে ছিন্স আমাৰ গুৱাহাটী গেটৱে অৱ দ্য ইষ্ট বুলি জনা যায় চ' ইষ্টাৰ্ণ ছাইড আৰু ছাউথ ইষ্ট এছিয়াত থকা ষ্টুডেণ্টছবিলাকক আমি ইয়াতে ইডুকেশ্যনেল হাবত আনি এট্ৰেক্ট কৰিব পাৰোঁ ইষ্ট ইণ্ডিয়া এক্ট ইষ্ট পলিচি টু থাউজেণ্ড ফ'ৰটিনৰ মতে আমাৰ চাউথ ইষ্ট এছিয়াৰ লগত এটা ভাল টাই আপ নৰ্থ ইষ্টাৰ্ণ ষ্টেটছৰ কৰা গৈছিলে ছ' ইডুকেশ্যন হাব যদি আমি গুৱাহাটীত বনাওঁ তো আমাৰ ইকনমিটো আমি বহুত ফাষ্ট ৰেপিড স্কেইলত ৰিভাইটেলাইজ কৰিব পাৰিম এতিয়া ফিজিবল কেনেকৈ হয় কেনেকৈ কেনেকৈ কৰা উচিত প্ৰথম কথা অসমীয়া যিটো ডায়েছপৰা আছে তাৰমানে আমাৰ অসমৰ মানুহ যিমানবিলাক বিদেশত আছে যিমানবিলাক ভাল ভাল ইনষ্টিটিউচনত আছে আৰু ভাল পজিশ্যনত আছে তেওঁলোকৰ লগত কিছুমান টেকন'লজি ট্ৰাঞ্চফাৰৰ কথা ৰেমিটেঞ্চৰ কথা আৰু ৰিটাৰ্ণ মাইগ্ৰেশ্যনৰ ওপৰত কনচেপ্টৰ ওপৰত মন কৰি আমি আমাৰ এই পটেঞ্চিয়েলটো এক্সপ্ল'ৰ কৰিব পাৰোঁ হাই কোৱালিটি টিচাৰ দৰকাৰ হ'ব ট্ৰেইনাৰ দৰকাৰ হ'ব আৰু সেইবাবে প্ৰাইভেট কিছুমান ইউনিভাৰ্চিটিজবিলাকৰ লগত পাব্লিক প্ৰাইভেট পাৰ্টনাৰশ্বিপ মডেলত আমি তেনেকুৱা ধৰণৰ এটা এনভাইৰমেণ্ট ক্ৰিয়েট কৰিব পাৰোঁ গুৱাহাটীত বহুতবিলাক এনেকুৱা মাটি আছে এনেকুৱা গুৱাহাটীৰ ওচৰে পাজৰে এনেকুৱা বহুতবিলাক এৰিয়া আছে য'ত আমি এনেকুৱা ইডুকেশ্যনেল হাব ডেভেলপ কৰা আমাৰ ফেচিলিটিজ নাইবা অপৰচুনিটিজ আৰু পটেঞ্চিয়েল আছে অ'কে তিনিটা এৰিয়াৰ ওপৰত প্ৰায়ৰিটি দিবলৈ ৰাইটাৰে মেনচন কৰিছে প্ৰথম ডাব্লিউ হৈছে ফাৰ্ষ্ট ডাব্লিউ ইজ ৱাটাৰ পাৱাৰ ছেকেণ্ডটো উইণ্ড পাৱাৰ আৰু থাৰ্ডটো হৈছে উইল পাৱাৰ এতিয়া ৱাটাৰ পাৱাৰ বুলিবলৈ আমাৰ যিটো ব্ৰহ্মপুত্ৰ ৰিভাৰ ফ্ৰণ্ট আছে সেইটো বহুত ইউনিক হয় আৰু গুৱাহাটীৰ ওচৰে পাঁজৰে সেই ইউনিক ৰিভাৰ ফ্ৰণ্টত আমি এমপ্লয়মেণ্ট জেনেৰেশ্যন কৰিবলৈ ইনকাম জেনেৰেশ্যন কৰিবলৈ এনেকুৱা ডিমাণ্ড বুষ্ট আমি কৰিব পাৰোঁ কিছুমান ইক' ফ্ৰেণ্ডলি আৰু হেল্থ ফ্ৰেণ্ডলি কিছুমান এম এছ এম ইছ ছেক্টৰত আমি ইয়াতে বেছি ফ'কাছ কৰিব পাৰোঁ যেনেকৈ য়োগা চেণ্টাৰ কিছুমান ৰিভাৰ বেংকৰ ওচৰত বনাব পাৰি ছ'চিয়েল ডিষ্টেঞ্চিং কৰি থকা কিছুমান কেফে ৰেষ্টুৰেণ্ট এনেকুৱা ধৰণৰ বস্তু তাত আমি ডেভেলপ কৰিব পাৰোঁ লগতে কিছুমান এডভেঞ্চাৰাছ গেম স্পৰ্টছ আমি ইয়াতে ইণ্ট্ৰডিউচ কৰিব পাৰোঁ সেইটো হৈছে আমাৰ ৱাটাৰ পাৱাৰ দ্বিতীয়তে যিটো উইণ্ড পাৱাৰৰ কথা মেনচন কৰিছে উইণ্ড পাৱাৰ মানে হ'ল যিটো আমাৰ ইয়াতে প্ৰতি বছৰে বৰদৈ চিলা আহে নাইবা যিটো বতাহ বলি থাকে ব্ৰহ্মপুত্ৰৰ পাৰত তাৰ পৰা আমি গ্ৰীণ ইলেক্ট্ৰিচিটি জেনেৰেট কৰিব পাৰোঁ আৰু সেই গ্ৰীণ ইলেক্ট্ৰিচিটি জেনেৰেট কৰাৰ পাছত আমাৰ মেনুফেকচাৰিং ইউনিট আৰু ছাৰ্ভিচ ছেক্টৰবিলাকত আমি গ্ৰীণ ইলেক্ট্ৰিচিটি প্ৰভাইড কৰি পিনে আমি বুষ্ট আপ কৰিব পাৰোঁ ইক' ফ্ৰেণ্ডলি ৱে তৃতীয়টো উইল পাৱাৰ অ'কে ইট ইজ এ ছফ্ট পাৱাৰ আমাৰ মডেলটো বুষ্ট কৰিবলৈ কেনেকৈ কৰা যাব কিছুমান ভেল্যু ইডুকেশ্যন দিয়া যাব পাৰে আৰু কিছুমান কে ষ্টেডি আমি সেই ইডুকেশ্যনেল হাবৰ কেৰিকুলামত ভৰাব পাৰোঁ য'ত লেণ্ডমাৰ্ক কিছুমান ফেইলিয়াৰৰ ওপৰত কেনেকৈ ছাকচেছ কৰিলে মানুহে তেনেকুৱা ধৰণৰ কনচেপ্টবোৰ কেষ্টেদি আমি আমাৰ ইডুকেশ্যনেল হাবৰ কেৰিকুলামত ভৰাই পিনে আমি বুষ্ট আপ কৰিব পাৰোঁ আমাৰ ইকনমি আমাৰ পটেঞ্চিয়েল আৰু আমাৰ ইউথৰ যিটো পটেঞ্চিয়েল আছে অ'কে এতিয়া গোটেইখিনি কথা গম পালোঁ কিন্তু গুৱাহাটীত যিটো প্ৰতি বছৰে বানপানী হয় তাৰ কিবা এটা আমি ৰেমেডি উলিয়াব লাগিব তো প্ৰথমতে ভৰলু ৰিভাৰখনৰ এই দুখন পিকচাৰ আপোনালোকে দেখিছে ত' ভৰলু ৰিভাৰখনৰ চাফা কৰা ক্লিনিং আৰু ডি চিল্টিং কৰা প্ৰচেছটোত আমি আৰু বেছি জোৰদাৰ লাগি কৰিব লাগিব আৰু আমাৰ অসমখন মেইনলি জনা যায় লেণ্ড অফ লাহে লাহে ত' লেণ্ড অফ লাহে লাহে পাৰ কেনেকৈ আমি ফাষ্ট ট্ৰেক ছাষ্টেইনেবল ৰিভাইটেলাইজেচন কৰিব পাৰোঁ সেইটোৰ ওপৰত আমি মন দিব লাগিব আৰু আমাৰ লিডাৰশ্বিপ ডিটাৰ্মিনেশ্যন বহুত দৰকাৰ হৈছে আমাৰ ইউথৰ মাজত আৰু আমাৰ গোটেই অসমৰ ষ্ট্ৰাকচাৰত চ' এইকেইটা পইণ্টৰ ওপৰত ৰাইটাৰে মেনচন কৰিছে আমাৰ অসমৰ ইকনমিটো আমি ৰিভাইভ কৰিব পাৰোঁ নেক্সট কিলাৰ লেণ্ডশ্লাইডছ এনেকুৱা ধৰণৰ নিউজ আৰ্টিকেল সদায় আমি পাই থাকোঁ প্ৰতি বছৰে পাই থাকোঁ এটলিষ্ট ফিফটিন ডেট ডিউ টু লেণ্ডশ্লাইড ইন আছাম এটলিষ্ট টুৱেণ্টি ডেট লেণ্ডশ্লাইডৰ কাৰণে তো এনেকুৱা ধৰণৰ যিটো লেণ্ডশ্লাইডৰ প্ৰব্লেম হয় এতিয়াতো মেজৰ প্ৰব্লেম হৈ গৈছে গোটেই এছিয়াতে আৰু ৱৰ্ল্ড ৱাইড এতিয়া গোটেই এছিয়াৰ ভিতৰত যদি চাই আমাৰ ইণ্ডিয়া বহুত বেছি লেণ্ডশ্লাইডৰ প্ৰব্লেমত ফেচ কৰি আছে এতিয়া লেণ্ডশ্লাইড কি হয় লেণ্ডশ্লাইড মানে হ'ল এটা যদি ফিজিকেল মুভমেণ্ট মাটি এখিনি খহি আহিছে পাথৰ আপোনাৰ মাউণ্টেইনৰ শ্লোপত পাথৰ যদি ওপৰৰ পৰা খহি আহিছে তো তেনেকুৱা ধৰণৰ যিটো ফিজিকেল মুভমেণ্ট হয় তাকে লেণ্ডশ্লাইড বোলা যায় এতিয়া হেভি ৰেইনফলৰ কাৰণে হ'ব পাৰে ভূমিকম্পৰ কাৰণে হ'ব পাৰে নাইবা গ্ৰেভিটি ফেক্টৰ নাইবা অন্যান্য বহুতবোৰ ফেক্টৰ তাতে কাম কৰে এতিয়া কেনেকৈ হয় লেণ্ডশ্লাইড প্ৰথম কথা মাউণ্টেইনৰ যিটো ষ্টিপ শ্ল'প থাকে সেইটো বহুত থিয় থাকে তাৰ কাৰণে লেণ্ডশ্লাইড হ'ব পাৰে নাইবা আমাৰ যিকোনো এটা পাহাৰৰ যিটো বেচ থাকে সেই বেচটো গোটেইটো খহি গৈছে কেনেকৈ খহি যায় মাইনিঙৰ কাৰণে খহি যায় কোনো নদীৰ কাৰণে খহি যায় নাইবা বতাহৰ কাৰণেও কি হৈ যায় আমাৰ পাহাৰৰ ছাইডৰখিনি লাহে লাহে খহি খহি গৈ থাকে আৰু মেইন যিটো প্ৰব্লেম যিটো সোৱনশিৰি ডেমৰ ছাইটৰ ওচৰত আমি দেখিলোঁ ডেম কনষ্ট্ৰাকশ্যন কৰিলেও ৰিভাৰখনৰ যেতিয়া এটা গতিত গৈ থাকে সেই ৰিভাৰ ফ্লয়িং যেতিয়া ৰিভাৰ ফ্ল'ৰটো যেতিয়া আমি গতিটোত যে চেঞ্জ কৰি দিওঁ তেতিয়াও লেণ্ডশ্লাইডৰ বহুত প্ৰব্লেম হয় যিটো আমি আমাৰ সোৱনশিৰি ডেমৰ ছাইটৰ ওচৰত দেখিলোঁ অভাৰ ব্ৰেজিং লুজ কভাৰ চইল ডিফৰেষ্টেশ্যনৰ কাৰণে এতিয়া কি হৈছে গোটেই এৰিয়াটোৰ মাটিবোৰ লুজ হৈ গৈছে লুজ চইলত ইজিলি ৰেইনফল পৰিলে অকণমান বৰষুণ দিলে কি হৈ যায় লেণ্ডশ্লাইডৰ প্ৰব্লেম হয় আৰু চবতছে ইম্পৰ্টেণ্ট ইণ্ডাষ্ট্ৰিয়েলাইজেচন আৰু আরবেনাইজেচন এই পিকচাৰখনত দেখক কেনেকৈ আৰবেনাইজেচন ইমান ৰেপিড আৰু হেজি ষ্টাইলত আমাৰ ইয়াতে হৈছে তাৰ ফলতো লেণ্ডশ্লাইডৰ প্ৰব্লেম আমি দিনক দিনে ইণ্ডিয়াত বাঢ়ি যোৱা দেখিছোঁ লগতে আমাৰ গুৱাহাটীতো আমি দেখিয়ে আছোঁ প্ৰতিবছৰে এতিয়া ইণ্টাৰনেশ্যনেল প্ৰথম ইণ্টাৰনেশ্যনেল কনফাৰেন্স এখন আমাৰ নেশ্যনেল ইনষ্টিটিউট অফ ডিজাষ্টাৰ মেনেজমেণ্টে অৰ্গেনাইজ কৰিছিলে দুহেজাৰ ঊনৈছত লেণ্ডশ্লাইড ৰিক্স ৰিডাকশ্যন এণ্ড ৰেজিলিয়েঞ্চ বুলি এই ইণ্টাৰনেশ্যনেল কনফাৰেন্সৰ যোগেদি নেশ্যনেল ইনষ্টিটিউট অফ ডিজাষ্টাৰ মেনেজমেণ্টে মানুহৰ মাজত এৱাৰনেছ ক্ৰিয়েট কৰিব বিচাৰিছিলে কিছুমান মিটিগেটিভ মেজাৰ্ছ আনিব বিচাৰিছিলে যাৰ ফলত আমি লেণ্ডশ্লাইডৰ যিটো প্ৰতি বছৰে যিটো ফেটেলিটিজ হয় মৃত্যু হয় মানুহৰ সেইটো যাতে আৰু যিমানখিনি আমাৰ ইকনমিক ডেমেজ হয় সেই গোটেইখিনি যাতে আমি মিটিগেট কৰিব পাৰোঁ সেইটো কাৰণে এনেকুৱা ধৰণৰ কনফাৰেন্সটো এটা অৰ্গেনাইজ কৰা গৈছিলে এতিয়া গ্ল'বেল ফেটেল লেণ্ডশ্লাইড ডাটা বেছ দুহেজাৰ চাৰি আৰু ষোল্লৰ মতে ফিফটি ফাইভ থাউজেণ্ডতকৈ বেছি মানুহ মৰিছে অকল লেণ্ডশ্লাইডৰ কাৰণে অ'কে আৰু তাতে তাৰ ভিতৰতে আৰ্থকুৱেকৰ কাৰণে যিমানখিনি লেণ্ডশ্লাইড হৈছে সেইখিনি কেলকুলেট কৰাই নাই একোমডেটিভ ৱেট যদি চোৱা যায় পি গোটেই ৱৰ্ল্ড ৱাইডত দহ বিলিয়নতকৈ বেছি লছ আমাৰ ইকনমিক লছ হৈছে অনলি বিকজ অফ লেণ্ডশ্লাইড চ' ইট ইজ এ মেজৰ ফেক্টৰ যিটো আমি অতি সোনকালে ফ'কাছ কৰিব লাগে অ'কে এতিয়া মিটিগেটিভ মেজাৰ্ছ কিছুমান আছে কেনেকৈ লেণ্ডশ্লাইডটো ৰখাব পাৰি প্ৰথমতে ৰিফৰেষ্টেচন বহুত যিমানবোৰ নেটিভ গছ গছনি আছে সেই এৰিয়াত যিমানবোৰ নেটিভ ট্ৰিজ আছে সেইবিলাকৰ ৰিফৰেষ্টেচন আমি ৰেপিড স্পেচত কৰিব লাগে এনেকুৱা ধৰণৰ কিছুমান জালি আৰু ৱাল বনাই পিনে আমি লেন ৰি আমি লেণ্ডশ্লাইড ৰখাব পাৰোঁ যিমানবিলাক পাহাৰৰ পৰা পানী আহে সেই পানীবিলাক ৰাণ অফ ৱাটাৰ বুলি কয় সেইবিলাকৰ এনেকুৱা কেচমেণ্ট এৰিয়া বনাই পিনে তাতে কালেকশ্যন কৰি পিনে সেই পানীটো আমি যেতিয়া পানী নোহোৱাৰ সময়ত আমি কি কৰিব পাৰোঁ গ্ৰাউণ্ড ৱাটাৰ ৰিচাৰ্ছ কৰিবলৈ নাইবা সেই পানীখিনি আমি খেতি মাটিত আমি ব্যৱহাৰ কৰিব পাৰোঁ লগতে যিটো জুম কাল্টিভেশ্যন আমাৰ নৰ্থ ইষ্টত মেইনলি হয় সেই জুম কাল্টিভেশ্যনটো আমি ৰখাব লাগে ইডুকেশ্যন এৱাৰনেছ সেনেকুৱা ধৰণৰ প্ৰগ্ৰেম আমি মানুহৰ মাজত আনিব লাগে আৰু গভমেণ্টৰ পিনৰ পৰা ইমাৰ্জেঞ্চি একশ্যন প্লেন আৰ্লি ৱাৰ্ণিং ছিষ্টেম এনেকুৱা ধৰণৰ ছিষ্টেম গভৰ্ণমেণ্টে ল'ব লাগে যাতে আৰ্লি ৱৰ্ণিং দিব পাৰে কি এই এৰিয়াডোখৰ লেণ্ডশ্লাইড হ'ব পাৰে ত' অতি সোনকালে মানুহখিনিক তাৰ পৰা ইভাকুৱেট কৰা এনেকুৱা প্লেন আমি হাতত ল'ব লাগে ত' এইকেইটা আছিলে ইম্পৰ্টেণ্ট লেণ্ডশ্লাইডৰ কি কি মেজাৰ্ছ ল'ব লাগে কিয় হয় আৰু আমি আমাৰ পিনৰ পৰা আমি কি কি কৰিব পাৰোঁ নেক্সট যিটো আৰ্টিকেল হৈছে ৰিনিউড ষ্ট্ৰাইফ অ'কে এতিয়া ষ্ট্ৰাইফ মানে হ'ল ট্ৰেভল অ'ৰ ফাইটিং বিটুইন পিপল অৰ গ্ৰুপছ এই গোটেই আৰ্টিকেলটোত হংকং আৰু চাইনাৰ মাজত হৈ থকা প্ৰব্লেমটোৰ কথা ডিচকাছ কৰা হৈছে ইছ্যুটো হৈছে ৰিচেণ্টলি দুহেজাৰ বিছৰ এপ্ৰিল এপ্ৰিল মানত চাইনাই এটা এটেম্প কৰিলে হংকঙৰ যিটো বেচিক ল আছে সেই বেচিক লটো ইম্প্ৰুভ কৰিবলৈ এতিয়া হংকং প্ৰায় নিউজত আছে দুহেজাৰ নাইনটিনতো আৰু দুহেজাৰ বিছতো কিয় আছে এক্সট্ৰাডিশ্যন ল নামৰ এটা ল পাছ কৰিছিলে কৰিব বিচাৰিছিলে একচুৱেলি চাইনাই হংকঙৰ ওপৰত য'ত হংকঙত যদি কিবা ক্ৰাইম কৰা মানুহ আছে একিউজড আছে ত' তেওঁলোকৰ মাৰ্ডাৰ কৰা নাইবা ৰেপ একিউজ আছে তেওঁলোকক নিপিনে চাইনাত গৈ পিনে ট্ৰাইল ফেচ কৰিব লাগিব অ'কে দ্বিতীয়টো হৈছে দুহেজাৰ বিছত যিটো নেশ্যনেল চিকিউৰিটি ল' পাছ কৰিলে য'ত টু বেন টিচন ছন ছিডিচন এণ্ড ছাবমাৰচন অ'কে সেইকেইটাক বেন কৰা গৈছে এতিয়া সেই ৱৰ্ডকেইটাৰ মিনিং যদি চাই তেতিয়াই গম পাব কিমান ডাফ কিমান গ্ৰেভ কণ্ডিশ্যন হৈ আছে আজি হংকঙৰ ওপৰত টিয়াৰচন মানে হ'ল যদি এখন কাণ্ট্ৰিত দেশদ্ৰহ যিটো হয় দেশদ্ৰোহীক কি বুলি কয় টিয়াৰচন বোলা যায় ছাচেচন মানে হ'ল যদি এখন কাণ্ট্ৰীৰ পৰা ইণ্ডিপেণ্ডেঞ্চ বিচাৰিছে তেতিয়া সেইটোক ছাচেচন বোলা যায় চিলিচন মানে হ'ল এনেকুৱা ধৰণৰ মানুহ এইখিনিক যদি এনকাৰেজ কৰিছে গভমেণ্টৰ এগেইনষ্টে কাম কৰিবলৈ তেতিয়া তাক চিডিচন বোলা যায় আৰু ছাবমেচন মানে হ'ল যদি ছিষ্টেমটোৰ ভিতৰতে থাকি পিনে ছিক্ৰেটলি যদি গভমেণ্টক অভাৰথ্ৰ' কৰিবলৈ কিবা প্লেনিং কৰিছে সেইটোকো ছাবমেশ্যন বোলা যায় তো তেনেকুৱা ধৰণৰ কোনো এক্ট এতিয়া চাইনাত চাইনাই এলাও নকৰে হংকঙত হোৱাটো ত' এইটো আছে নেশ্যনেল চিকিউৰিটি ল টুৱেণ্টি টুৱেণ্টি এতিয়া হিষ্ট্ৰিত আমি জানিব লাগিব প্ৰথমতে এই ল'কেইটা জনাৰ আগতে হিষ্ট্ৰিত কি ইম্পৰটেঞ্চ আছে এই ল'কেইটা আৰু হংকং কি হয় কেনেকৈ ফৰ্ম হ'ল হংকং বেচিকেলি ব্ৰিটিছ কলনী আছিলে আৰু নাইণ্টিন নাইণ্টি চেভেনত চাইনাৰ ব্ৰিটিছ কলনী ব্ৰিটিছে চাইনাক হংকংখন দি দিলে আৰু সেই প্ৰভিজনৰ আণ্ডাৰত স্পেচিয়েল এডমিনিষ্ট্ৰেটিভ ৰিজনছ অফ চাইনা বুলি হংকং আমি জানো এতিয়া বেচিক ল' মানে হ'ল এখন মিনি কনষ্টিটিউচন এখন গঠন কৰা হ'ল আণ্ডাৰ দ্য প্ৰিন্সিপাল ৱান কাণ্ট্ৰি টু ছিষ্টেম অ'কে মানে মেইনলেণ্ড চাইনাত থাকিব য'ত ডিফেন্স আৰু ইণ্টাৰনেশ্যনেল এফেয়াৰ্চ চাইনাই চাব আৰু টু ছিষ্টেম মানে হ'ল এখন ডেম'ক্ৰেটিক হংকং থাকিব আৰু চাইনাৰ গভমেণ্ট বেলেগকৈ থাকিব ত' সেই চাইনাৰ প্ৰমিজ কৰিছিলে পঞ্চাছ বছৰলৈকে হংকঙৰ লিবাৰেল পলিচিজ হওক গভাৰ্নেন্সৰ ছিষ্টেম হওক নাইবা জুডিচিয়াৰী আৰু ইণ্ডিভিজুৱেল যিটো ফ্ৰীডম আছে তাক অনাৰ কৰিব তাৰ ওপৰত একো ব্ৰীজ নকৰে কিন্তু পঞ্চাছ বছৰ হোৱা আগতেই কি হ'ল চাইনাই বহুত বোৱাৰ চেষ্টা কৰিলে হংকঙক ডাইৰেক্টলি নিজৰ এডমিনিষ্ট্ৰেশ্যনৰ আণ্ডাৰত আনিবলৈ দুহেজাৰ তেৰ চেষ্টা কৰিছিলে দুহেজাৰ চৈধ্যটো চেষ্টা কৰিছিলে আৰু দুহেজাৰ চৈধ্যত যিটো প্ৰটেষ্ট হৈছিলে সেই প্ৰটেষ্টটোৰ নাম হৈছে আম্বিলা লিবন প্ৰ ডেমক্ৰেটিক প্ৰটেষ্ট অলৰেডি হংকঙত এনেকুৱা হৈছে লাষ্ট যিটো আমি প্ৰটেষ্ট দেখিছোঁ সেইটো দুহেজাৰ নাইন টু থাউজেণ্ড নাইনটিনৰ জুন জুলাই মাহত আমি দেখিছিলোঁ অ'কে এতিয়া যদি সেই লকেইটা ইফেক্টত আহে ত' হংকঙত কি কি চেঞ্জ হ'ব পাৰে হংকঙৰ কিয় ইমান বেছি গ্ৰেভ কণ্ডিশ্যন হ'ব পাৰে বুলি চবেই আশংকা কৰিছে প্ৰথম কথা কোনো ধৰণৰ এক্টিভিটি যিটো চাইনিজ ৰুলৰ এগেইনষ্টে হয় তাক নিপিনে চাইনাই কি কৰিব পাৰে নিজৰ কাণ্ট্ৰিত নিপিনে তাৰ ওপৰত ট্ৰাইল কৰি সেই সেইবিলাক একিউজডক একিউজ মানুহবিলাকক চাইনাই পানিছ কৰিব পাৰে কোনো ধৰণৰ এক্সটাৰ্নেল ইণ্টাৰফেৰেন্স হংকঙৰ এফেয়াৰৰ লগত আহিব নোৱাৰে এতিয়া ইয়াত মেইনলি চাইনাই টাৰ্গেট কৰিছে হংকঙক যে ছাপৰ্ট কৰি আছে ইউনাইটেড ষ্টেটছে তো তেনেকুৱা ধৰণৰ এক্সটাৰ্নেল ইণ্টাৰফেৰেঞ্চ হংকঙত আহিব নোৱাৰে অ'কে মেজৰ ব্ল' আহিব হংকঙাৰ্ছৰ ওপৰত তেওঁলোকৰ ইণ্ডিভিজুৱেল ফ্ৰীডম নাথাকিব কাৰণ আমি জানো চাইনাত কোনো ধৰণৰ ফ্ৰীডম অফ স্পীচ নাই কিন্তু হংকঙত আছে এতিয়া এই ল'টো যদি আহে তেতিয়া হংকঙৰ মানুহবিলাকৰো কোনো ফ্ৰীডম অফ স্পীচ নাথাকিব লগতে হংকং এটা ইষ্ট এছিয়ান ট্ৰাভিং হাব ট্ৰেডিং হাব হিচাপে আমি জানো কিন্তু এই ল'টো ইফেক্টত আহিলে হংকঙৰ সেই পজিশ্যনটো কিন্তু চাইনাই ট'টেলি ডিমিনিছ কৰি দিব পাৰিব আৰু এতিয়া ৰিচেণ্টলি এটা আৰু এটা নিউজত আহিছে ইউ কে এটা নিজৰ ইমাইগ্ৰেশ্যন ৰুলচ কিছুমান চেঞ্জ কৰি পিনে হংকঙত থকা চিটিজেনছবিলাকক নিজৰ তালৈ ইমাইগ্ৰেণ্ট হিচাপে অনাৰ কথা এটা ও ওলাইছে কিন্তু ইউ কে যদি সেই মুভটো লয় তেতিয়া ৰাইটাৰে গোটেই আৰ্টিকেলটোত এইটোৱে মেনচন কৰিছে ইউ কে যদি তেনেকুৱা ধৰণৰ মুভ লয় তেতিয়া মেইনলি যিবিলাক হংকঙত প্ৰটেষ্ট কৰি আছে সেইবিলাক হৈছে ইকনমিকেলি ষ্ট্ৰং পাৰ্চনছ বেছি ইনফ্লুৱেঞ্চিয়েল পাৰ্চনছ কিন্তু তেওঁলোকে প্ৰথমতে ইউ কেলৈ যাবলৈ ইমাইগ্ৰেশ্যনৰ সেই ফৰ্মখন ফিল আপ কৰি দিব তাৰ ফলত কি হ'ব এটা ডাঙৰ এটা ভেকুৱাম ক্ৰিয়েট হৈ যাব য'ত হংকঙৰ প্ৰটেষ্টটো লাহে লাহে ডিটৰিয়েট হৈ যাব আৰু সেই লাহে লাহে ডিটৰিয়েট হোৱাৰ পাছতে চাইনাই ইজিলি এটা আপাৰ হেণ্ড পাই যাব আৰু হংকঙক ডাইৰেক্টলি নিজৰ আণ্ডাৰত আনি ল'ব পাৰিব ত' গোটেই আৰ্টিকেলটোত ৰাইটাৰে এইটোৱে মেনচন কৰিছে কি যে হংকং ইজ এ নীট এতিয়া দৰকাৰ হৈছে হংকঙত যাতে ইউ কে তেনেকুৱা ধৰণৰ মুভ নানে আৰু যাতে ইণ্টাৰনেশ্যনেল ছাপৰ্ট হংকঙে পায় যাতে চাইনা এনেকুৱা ধৰণৰ অথৰিটেটিভ ৰিজন হংকঙৰ ওপৰত চলাব নোৱাৰে অ'কে ত' এইকেইটা আছিল আজি ইডিটৰিয়েল এনালিচিছত আশা কৰোঁ আপোনালোকে ভাল পালে যদি ভাল পায় লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব থেংক ইউ